পূজা কমিটি লৈ সরকারৰ 10,000 টকা কৈ আর্থিক সাহায্য ডক্টৰ হিমন্ত বিশ্ব শর্মা ক্যাবিনেটত লোৱা হৈছে এই সিদ্ধান্ত আৰু 3 বছৰত কৈ পুৰণি প্ৰতিখন দুৰ্গা পূজা কমিটিক চৰকাৰে এই আৰ্থিক সাহায্য আগবঢ়াব আৰু এনেকুৱা কমিটিৰ বা পূজা কমিটিৰ যি সংখ্যা সেয়া হৈছে 6953খন কিন্তু লগতে অনুৰোধ এটা চৰকাৰৰ ফালৰ পৰা জনোৱা হৈছে যে পূজা কমিটিয়ে যাতে জোল জোলকৈ বলপূৰ্বকভাৱে চান্দা পূজাৰ বাবে নতুন আৰু এইখিনি যি সিদ্ধান্ত কেবিনেটত লোৱা হৈছে এইখিনি সদৰি কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই তিনি বছৰতকৈ অধিক হৈছে তিনি বছৰ বা তাৰ অধিক দিন ধৰি দুৰ্গা পূজা সুন্দৰভাৱে উদযাপন কৰি আছে সেই তেনেকুৱা ধৰণৰ দুৰ্গা পূজা 6953খন দুৰ্গা পূজাৰ 10,000 টকাকৈ আৰ্থিক অনুদান দিব অবশ্যে পূজাৰ এই আৰ্থিক সাহায্য চৰকাৰৰ ফালৰ পৰা দিয়া যি ঘোষণা এই ঘোষণাত বহুতেই আচলতে সন্তুষ্টি ব্যক্ত কৰিছে আদৰণি জনাইছে কিন্তু দেখা গৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া কোনোবাই যদি আদৰণি জনাইছে কোনোবাই এইধৰণে যুক্তি দাঙি ধৰিছে যে কলকাতাৰ পূজা যি সময়ত 80,000 পৰ্যন্ত চৰকাৰে টকা আগবঢ়ায় তেনে পৰিপ্ৰেক্ষিতত এই 10,000 টকা কম এইধৰণেও একাংশই মন্তব্য কৰিছে পূজাটো পূজা ভাগে চলিবলৈ দিব লাগে আৰু হিতাধিকাৰী বা ৰাজনৈতিক যিটো বস্তু সেইটো এটা বেলেগ ধৰণে চলিবলৈ দিব লাগে কিন্তু এই পদক্ষেপটো আৰু অলপ ভাল হ'লে ভাল হয় যিটো পইচা আগবঢ়াইছে সেই পইচাটোৱে হয়তো কোনো কোনো অঞ্চলত কিছু অন্য কামো কৰিব পাৰিলেহেঁতেন ধন্যবাদ জনাইছোঁ আৰু আমাৰ কাৰণেতো আচলতে বৰ সুখৰ কথা বৰ গৌৰৱৰ কথা এনেকুৱা এটা পদক্ষেপ লোৱাৰ কাৰণে বহুত অসম চৰকাৰক বহুত বহুত ধন্যবাদ যি নহওক 10,000 টকাকৈ প্ৰতিখন পূজা কমিটিয়ে এইবাৰ পূজাত লাভ কৰিব যিকেইখন পূজা কমিটি 3 বছৰতকৈ পুৰণি আৰু ইয়াৰ উপৰিও মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই জনালে কেবিনেটৰ অন্যতম এটা সিদ্ধান্ত যে পৰৱৰ্তী সময়ছোৱাত ৰাস মহোৎসৱতো চৰকাৰে আৰ্থিক সাহায্য আগবঢ়াব ইফালে চৰকাৰী বন্ধৰ দিনো ঘোষণা কৰিছে 2024 চনৰ বাবে চৰকাৰী বন্ধ থাকিব 37টা প্ৰত্যেক দুৰ্গা পূজালৈ এটাই অনুৰোধ যাতে তেখেতসকলে এই কোনো ধৰণৰ বলপূৰ্বক চান্দা সংগ্ৰহৰ পৰা সম্পূৰ্ণৰূপে বিৰত থাকে অসমত যিসমূহ ৰাস উদযাপন কৰা হয় সেই ৰাসসমূহলৈকেও আৰ্থিক সাহায্য দিয়াৰ কথাটো বিবেচনা কৰা হৈছে চৰকাৰী বন্ধ এই তালিকাখন অসম আজি এপ্ৰুভ কৰা হৈছে গেজেটেড হলিডে 37টা ৰেষ্ট্ৰিক্টেড হলিডে 30টা আৰু হাফ হলিডে 2টা ইয়াৰ উপৰিও কেবিনেটত আন এটা সিদ্ধান্ত লোৱা হৈছে সেয়া হৈছে 25 নৱেম্বৰৰ পৰা 10 ডিচেম্বৰলৈকে হ'ব শিক্ষা পষেক কাৰ্যসূচী আৰু এই শিক্ষা পষেক কাৰ্যসূচীৰ অধীনত চাহ বাগিচাত 100খনকৈ বিদ্যালয় নিৰ্মাণ হ'ব 300খন বিদ্যালয়ৰ নতুন ভৱন হ'ব আৰু 7 কোটি টকাৰে নতুন এই ভৱন নিৰ্মাণ কৰা হ'ব বিদ্যালয়ৰ কিন্তু আন এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত এয়া যে 25 ডিচেম্বৰৰ পৰা 10 জানুৱাৰীলৈকে মন্ত্ৰীসকল বিভিন্ন ঠাইলৈ যাব মন্ত্ৰীসকল গাঁৱে গাঁৱে তেওঁলোক যাব 25 ডিচেম্বৰৰ পৰা 10 জানুৱাৰীলৈ প্ৰতিজন মন্ত্ৰীয়ে গাঁৱত কটাব 5 দিনকৈ প্ৰত্যেকগৰাকী মন্ত্ৰীয়ে 5টা জ'নত এটা এটা দিন থাকিব লাগিব এই জ'নসমূহ হ'ব উজনি অসম এটা জ'ন নামনি অসম এক্সক্লুডিং বিটিআৰ এটা জ'ন উজনি নামনি বৰাক বিটিআৰ একো বাদ নপৰে কেইবাটাও মণ্ডলত ভাগ কৰা হৈছে আৰু মন্ত্ৰীসকলে সেইধৰণে নিজৰ কাৰ্যসূচী ল'ব অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ অৱসৰৰ বয়স 60 বছৰ কৰা হৈছে ইয়াৰ উপৰিও কেবিনেটৰ অন্যতম এটা সিদ্ধান্ত এয়া যে নামনি অসমৰ 55,000 ভূমিহীনক পট্টা দিয়া হ'ব কাৰ্বি লাংপি মেডেল হাইড্ৰ প্ৰজেক্ট 2 ৰিজাৰ্ভাৰৰ বাবে 417.32 কোটি আবণ্টন দিয়াৰ সিদ্ধান্ত এটা কেবিনেটে লৈছে ইয়াৰ উপৰিও এইচ পি চি এলৰ ৰিলিফ পেকেজ হিচাপে কেবিনেটত অনুমোদন জনোৱা হৈছে 758.75 কোটি টকাৰ এই পেকেজ এইধৰণে কেবিনেট বৈঠকত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত